নমস্কাৰ বন্ধু বান্ধৱীসকল, ডিপ ডিস্ক্ৰাইব ইউটিউব চেনেললৈ পুনৰ সকলোকে স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত মই ডিছকাছ কৰিম আপোনালোকৰ লগত অতি গুৰুত্বপূৰ্ণ 40টা ইংলিছ গ্ৰামাৰৰ প্ৰশ্ন উত্তৰ। আৰু এই ভিডিঅ'টো সম্পূৰ্ণ এক্সাম স্পেচিফিক হিচাপত বনোৱা হৈছে। চ' আই হোপ এই ভিডিঅ'টোৰ পৰা আপোনালোকে বহুখিনি উপকৃত হ'ব পাৰিব। লগতে বন্ধু বান্ধৱীসকল, জনাব বিচাৰিছোঁ যে মই অলৰেডি দুমাহমান আগতে আসাম ছেক্ৰেটেৰিয়েটৰ ওপৰত ভালেকেইটা ভিডিঅ' বনাইছিলোঁ, কিন্তু দুৰ্ভাগ্যক্ৰমে সেই ভিডিঅ'কেইটা আশা হিচাপত ভিউ অহা নাছিলে। চ' আপোনালোকে যদি বিচাৰে মোৰ সেই ভিডিঅ'কেইটা চাব পাৰে। মই সম্পূৰ্ণ এখন আসাম ছেক্ৰেটেৰিয়েট প্লে'লিষ্ট বনাই থোৱা আছে, আপোনালোকে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত গ'লে সেই লিংকটো পাই যাব। ঠিক আছে, তেন্তে আহক আজিৰ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। চ' ফিল দ্য গেপছ অফ দ্য ফলোয়িং চেণ্টেন্সেছ উইথ দ্য কাৰেক্ট অল্টাৰনেটিভছ অৰ এপ্ৰপ্ৰিয়েট ৱৰ্ডছ আউট অফ দ্য ফ'ৰ অপশ্যনছ। চ' আমাৰ কেইটামান চেণ্টেন্স দিয়া আছে, চেণ্টেন্সকেইটাৰ বিপৰীতে চাৰিটা অপশ্যন দিয়া আছে, আৰু আমাৰ এই চেণ্টেন্সকেইটাত একোটাকৈ ব্লেংক দিয়া আছে। চ' সেই ব্লেংকত আমি কাৰেক্ট অপশ্যনটো বহুৱাব লাগে। ঠিক আছে, কোনটো কাৰেক্ট অপশ্যন বহুৱালে চেণ্টেন্সটো কাৰেক্ট হ'ব আমি সেইটো মিলাব লাগে। চ' ফাৰ্ষ্ট চেণ্টেন্সটো চাইছোঁ। দিয়াৰ ৱেৰ টু স্মল ৰুমছ ইন দ্য পিজ হাউচ কমা ডেছ ছাৰ্ভ এজ এ কিটচেন। চ' অপশ্যনবোৰ দিয়া আছে, দ্য স্মলাৰ অফ হুইচ, স্মলেষ্ট অফ হুইচ, স্মলাৰ অফ ডেম, স্মলেষ্ট অফ ডেট। চ' কোনটো হ'ব কাৰেক্ট অপশ্যন ব্লেংকত? অপশ্যন এ, স্মলাৰ অফ হুইচ। ঠিক আছে, যিহেতু দুটা ৰুমৰ কথা কৈছে, চ' দুটা ৰুমৰ ভিতৰত আমি কম্পেয়াৰহে কৰিব পাৰোঁ দুটা ৰুমক। চ' স্মলেষ্ট, ছুপাৰলেটিভ ডিগ্ৰী এইবিলাক আমি ইউজ কৰিব নোৱাৰোঁ। ঠিক আছে, স্মলাৰ অফ ডেমো আমি লিখিব নোৱাৰোঁ, গ্ৰামাটিকেলি ৰং হয়। স্মলেষ্ট আকৌ এনেকুৱা ধৰণৰ আমি চেণ্টেন্স ব্যৱহাৰ কৰিব নোৱাৰোঁ। চ' কাৰেক্ট অপশ্যন এইটোৱে হ'ব, দ্য স্মলাৰ অফ হুইচ। ঠিক আছে, নেক্সট কুৱেশ্যন নম্বৰ টুটো চাব। মধু হেজ নট বিন এবল টু ৰিকল ৱেৰ ডেছ। চ' কাৰেক্ট মিনিং কোনটো হ'ব কাৰেক্ট অপশ্যন? অপশ্যন বি, ৱেৰ চি লিভড। ঠিক আছে, মধু হেজ নট বিন এবল টু ৰিকল ৱেৰ চি লিভড। কুৱেশ্যন নম্বৰ থ্ৰী, ইউ ডেছ মেট ইফ ইউ থিংক আই এম গোয়িং টু শ্ব' মাই এনচাৰ শ্বীট। চ' অপশ্যনবোৰ দিয়া আছে, আৰ চাপ'জ টু বি, মাষ্ট বি, উইল বি, অট টু বি। চ' কাৰেক্ট অপশ্যন কোনটো হ'ব গেছ কৰক? অপশ্যন বি, ইউ মাষ্ট বি মেট ইফ ইউ থিংক আই এম গোয়িং টু শ্ব' মাই এনচাৰ শ্বীট। ঠিক আছে, কুৱেশ্যন নম্বৰ ফ'ৰ, ইফ আই হেড নট কাম এলং এট ডেট মমেণ্ট কমা ৰহিম ডেছ দ্য ওৱান এৰেষ্টেড ইনষ্টেড অফ দ্য ৰিয়েল থিফ। চ' ইয়াতে কাৰেক্ট অপশ্যন কোনটো হ'ব? ইফ আই হেড নট কাম এলং এট ডেট মমেণ্ট ৰহিম দ্য ওৱান কুড হেভ বিন হ'ব। ঠিক আছে, ৰহিম কুড হেভ বিন দ্য ওৱান এৰেষ্টেড ইনষ্টেড অফ দ্য ৰিয়েল থিফ। ঠিক আছে, কুৱেশ্যন নম্বৰ ফাইভ, হোৱাট ইজ নট নেটিভ টু ইণ্ডিয়া এণ্ড বাৰ্লি। হোৱাট নহয়, চৰি, হোৱাট নহয়, হুইট। হুইট ইজ নট নেটিভ টু ইণ্ডিয়া এণ্ড বাৰ্লি ডেছ। ঠিক আছে, চ' হুইট ইজ নট নেটিভ টু ইণ্ডিয়া এণ্ড বাৰ্লি ডেছ। কোনটো হ'ব পাৰে? ইজ নট আইডাৰ, ইজ আইডাৰ, ইজ নাইডাৰ, ইজ নট নাইডাৰ। চ' এইটো এইটোতো হ'বই নোৱাৰে। ঠিক আছে, এই দুটাৰ এটা হ'ব। চ' হুইট ইজ নট নেটিভ টু ইণ্ডিয়া এণ্ড বাৰ্লি ইজ নট আইডাৰ হ'ব। ঠিক আছে, ইজ আইডাৰ নহয়। চ' আমাৰ এনেকুৱা ধৰণৰ কুৱেশ্যন পাঁচটাই আছিলে, এতিয়া আগবাঢ়িম নেক্সট কুৱেশ্যনটোলৈ। নেক্সট কুৱেশ্যন কি সুধিছে, চুজ দ্য ৱৰ্ড ফ্ৰম দ্য ফ'ৰ অল্টাৰনেটিভছ হুইচ বেষ্ট এক্সপ্ৰেছেছ দ্য মিনিং অফ দ্য ইডিয়ম অৰ ফ্ৰেজ গিভেন ইন বল্ড। চ' আমাৰ কেইটামান জতুৱা ঠাঁচ দিয়া আছে, আমাৰ কেইটামান বাক্য দিয়া আছে, বাক্যৰ ভিতৰত আমাৰ কিছুমান জতুৱা ঠাঁচ ব্যৱহাৰ কৰা আছে যিবিলাক আমাৰ বল্ড লেটাৰত লিখা আছে। মই ৰেড কালাৰেৰে সেইটো লিখি দিছোঁ। চ' সেই জতুৱা ঠাঁচটোৰ মিনিংটো আমি অপশ্যনৰ পৰা উলিয়াব লাগে। ঠিক আছে, কাৰেক্ট মিনিংটো। চ' ফাৰ্ষ্ট কুৱেশ্যনটো, কুৱেশ্যন নম্বৰ ছিক্স, ৰমেশ টেক্স আফটাৰ হিজ ফাদাৰ। চ' টেক্স আফটাৰ ফ্ৰেজটোৰ কাৰেক্ট মিনিং কোনটো হ'ব? ফল'জ ইমিটেটছ অৱেজ ৰিজেম্বলছ। চ' কাৰেক্ট অপশ্যন হ'ব অপশ্যন ডি, ৰিজেম্বলছ। ঠিক আছে,
resembles কি হ'ব কাৰণ takes after মানে হৈছে দেখাত বা কামত সাদৃশ্যপূৰ্ণ যেতিয়া হয় তাকে আমি takes after বুলি কওঁ ঠিক আছে Ramesh takes after his father মানে কি বুজাইছে ইয়াতে Ramesh তাৰ দেউতাকৰ দৰে হৈছে ঠিক আছে তাৰ মানে তাৰ দেউতাকৰ দৰে দেখাত হৈছে বা তাৰ দেউতাকৰ নিচিনাই তাৰ স্বভাৱ আচৰণ বিলাক হৈছে ঠিক আছে সো হেটো একচুয়ালি রিজেম্বল কৰা বুলি কয় ঠিক আছে Question number 7 they made no bones about acknowledging their debt to his seniors so made no bones about or correct meaning to ki so janilok prothomote made no bones about mane ki made no bones about mane hol kono bostut jeti amar kono hondeh na thake teti ami no bones about buli ko thik ase made no bones about so their correct option to kuntu hobo meaning to they didn't have any hesitation thik ase ami jeti কিবা বস্তুৰ ওপৰত কোনো হেজিটেশ্যন নাথাকে তেতিয়া আমি এটোকে মেড ন' বন্ডস এবাউট বুলি কওঁ ঠিক আছে সো কারেক্ট মিনিংটো হ'ব ডিড নট হ্যাভ এনি হেজিটেশ্যন বা কোনো সন্দেহ নথকা কুৱেশ্চন নম্বৰ 8 ইট ইজ ইভিডেন্ট ফ্ৰম দ্য মিনিষ্টাৰ্ছ ষ্টেটমেণ্ট দেট হেডস উইল ৰোল ইন দ্য ছেক্ৰেটাৰিয়েট সো মিনিষ্টাৰৰ ষ্টেটমেণ্ট মতে এইটো পৰিলক্ষিত হোৱা দেখা গৈছে যে Heads will roll in the secretariat. Secretariat at the office hai, jeneko Assam secretariat. So, here heads will roll mane ki? Heads will roll mane karobak hasti prodan kora. Thik ase? So, yate officer hasti bilak kene gwa dhono hobo pare? Nishchoy guess koribo parise. Transfers will take place. Thik ase? Heads will be cut off. People will die. Imano beyake hasti nidiye paru. So, এইটো হ'ব কারেক্ট অপশন ট্রান্সফার্স উইল টেক্স প্লেস ঠিক আছে হেডস উইল রোল কোয়েশ্চন নম্বর 9 ডিউরিং দ্য লাস্ট মোমেন্টস অফ হিজ লাইফ দ্য ক্রিমিনাল মেড এ ক্লিন ব্রেস্ট অফ এভরিথিং হি হ্যাড ডান সো ডিউরিং দ্য লাস্ট মোমেন্ট অফ হিজ লাইফ তেখেতর অন্তিম মুহূর্তত জীবনের দ্য ক্রিমিনাল মেড এ ক্লিন ব্রেস্ট অফ এভরিথিং হি হ্যাড ডান যিমানবোর ক্রিমিনাল কাম করেছিল সেই সকলবিল কি করেছিল কনফেস করেছিল ঠিক আছে সো ক্রিমিনেল মেড এ ক্লিন ব্রেস্ট মানে একচুয়ালি সকলো দোষবিলাক স্বীকার কৰি ল ঠিক আছে সো কনফেস উইদাউট রিজার্ভ হব কারেক্ট অপশন ঠিক আছে কোয়েশ্চন নম্বর 10 সি ট্রাইজ ভেরি হার্ড টু কিপ আপ উইথ হার রিচ নেইবার্স সো টু কিপ আপ মানে কি টু বি অন পার ঠিক আছে এটা টু বি অন পার বা টু কিপ আপ মানে কি বুঝাইছে সি ট্রাইজ ভেরি হার্ড টু কিপ আপ উইথ হার রিচ নেইবার্স মানে তাই তাইর যিবিলাক ধনী নেইবাৰ্ছ আছে তেওঁলোকৰ লগত ফেৰ মাৰিবলৈ নিজৰ লেভেলটো মেইনটেইন কৰি ৰাখে আৰু সেই লেভেলটো মেইনটেইন কৰিব ৰাখিবৰ বাবে তাই বহুত শ্ৰম কৰে কষ্ট কৰে ঠিক আছে টু বি অন পাৰ সো এইকেইটাই আছিলে ফ্ৰেছেজ এণ্ড ইডিয়মছ এতিয়া আগবাঢ়িম নেক্সট কুৱেশ্যনটোলৈ নেক্সট কুৱেশ্যনটো কি দিছে আউট অফ দ্য ফ'ৰ অল্টাৰনেটিভ চুজ দ্য বেষ্ট ৱৰ্ড হুইচ কেন বি ছাবষ্টিটিউটেড ফৰ দ্য গিভেন ৱৰ্ডছ অৰ চেণ্টেঞ্চেছ সো আমার কেটামান সেন্টেন্স দিয়া আছে সো সেন্টেন্স কেটার বিরুদ্ধে আমার কেটামান ওয়ান ওয়ার্ড সাবস্টিটিউট দিয়া আছে অপশনত সো কোনটো আমার এই সেন্টেন্সটোর বাবে কোনটো আমার ওয়ান ওয়ার্ড সাবস্টিটিউট আমার হব বেস্ট মিনিং সো হেতু আমি লিব লাগে ঠিক আছে কোয়েশ্চন নম্বর 11 এ পার্সন হু ব্রেকস ইনটু এ হাউস ইন অর্ডার টু স্টিল সো যিবিলাক মানুহে কোনোবা ঘৰত সোমাই যায় কিবা বস্তু চুৰ কৰিবৰ বাবে তেখেতক কি বুলি কোৱা হয় পোচার ব্যান্ডিট ইন্ট্রুডার বার্গলার সো কারেক্ট আনসার ইজ বার্গলার বলে কয় ঠিক আছে পোচার নহয় পোচার মানে তো চোরাং শিকারী বিলাক কয় ব্যান্ডিট মানে আই থিঙ্ক যিবিলাক ডকাইতি আছে তেওঁলোকক কয় ঠিক আছে ইন্ট্রুডার মানে যিবিলাক ইনফিল্ট্রেশন করে আমার উগ্রপন্থী বা যিবিলাক আমার ইলিগেল ইমিগ্রেন্টস আছে তেওঁলোকক কয় সো এইটো হ'ব এ পার্সন হু ব্রেকস ইনটু এ হাউস ইন অর্ডার টু স্টিল এওলোক কয় বার্গলার ঠিক আছে ইম্পর্টেন্ট হয় মনত রাখিব কোয়েশ্চন নম্বর 12 দ্য স্টাডি অফ ম্যাপস ইজ কল ম্যাপৰ স্টাডি বিলাক অধ্যয়নক কি বুলি কয় ইজি কোয়েশ্চন আনসারটো কি হ'ব অপশন এ কার্টোগ্রাফি ঠিক আছে জিওগ্রাফি জিওলজির বিষয়ে আপনাদের নিশ্চয় জানে এটলাস মানে তো আমার ম্যাপস বিলাক যিবিলাক অকোয়া থাকে বুকখন সেইখন একচুয়ালি এটলাস ঠিক আছে কোয়েশ্চন নম্বর 13 টাফ টিস্যুস ইন দ্য জয়েন্টস
tough tissues in the joints. Amar joint bilakot jibla kothin tissue ase, thik ase? Hebilako ki koy, thik ase? Tissue mane ki asile koh kola, thik ase? Amar joint bilakot jibla koh kola thake, kothin podartho jibla hebilako ki koy? Ligaments, endoderm, muscles, fiber. So hebilako koy ligaments, thik ase? Next question number 14, the first model of a new device. So jikuno device or prothom model to device bolien hoy ba jikuno eta technology ba technological device or ba amar ki kom device thorilok thik ase. So jikuno eta device or first model to ki boli koy prototype, sculpture, icon, photograph. So etu koy prototype thik ase. Question number 15, a building where an audience sits. So it is easy. The building jot audience bilak bohe ekeloge. So hetu ki boli koy auditorium. Thik ase, auditorium mane prekhagriha. Thik ase, aquarium, gymnasium ebilakor ortho sai lobo. Stadium to jane aquarium mane jot mas bilak rakha hoy class er bhitorot. Thik ase. So ikete asile one word substitution. Eti akbarim next question to loi. Next question ki udise, from the four alternatives, choose the correct alternative which best expresses the direct or indirect speech of the following given direct or indirect speeches. So etia ahi palu ami narrationor, thik ase. So bonuwane gol yate moi eta kotha janabo bisarisu je moi narrationor uporot already video bonai tho ase. Sampurna narrationor jikini rules ase gotei khini uporot bhal bhabe মোৰ ভিডিও বনাই থোৱা আছে আপোনালোকে যদি চোৱা নাই প্লিজ চাই লব এই ভিডিওবিলাকৰ লিংক ডেসক্রিপশন বক্সত পাই যাব সো চাই লব সো ফার্স্ট আমি কোৱেশ্চনটো লম কোৱেশ্চন নম্বৰ 16 আমাৰ কেতিয়াবা নেৰেশ্যন দিয়া থাকিব ডাইৰেক্টত থাকিব পাৰে ইনডাইৰেক্টত থাকিব পাৰে কেতিয়াবা ডাইৰেক্টত থাকিলে আমি ইনডাইৰেক্টলৈ পৰিৱৰ্তন কৰিম আৰু ইনডাইৰেক্ট থাকিলে আমি ডাইৰেক্টলৈ পৰিৱৰ্তন কৰিম সো কোৱেশ্চন নম্বৰ 16 দ্য টিচাৰ সেইড be quiet boys ঠিক আছে সো এটো কি স্পিচত আছে আমাৰ ডাইৰেক্ট স্পিচত আছে ঠিক আছে এতিয়া আমি এটোক ইনডাইৰেক্ট স্পিচ কৰিলে কি হ'ব কৰেক্ট হেতু আমি অপচনৰ পৰা উলিয়াব লাগে ঠিক আছে সো এতিয়া আমি নেৰেশ্যন কৰিলে আমি জানিব লাগিব প্ৰথমতে যে আমাৰ বাক্যটো কেনেকুৱা ধৰণৰ ঠিক আছে আমাৰ যেটো ৰিপৰ্টেড স্পিচ কেনেকুৱা ধৰণৰ দিয়া আছে বা রিপোর্টিং ভার্বটো আমাৰ কি দিয়া আছে আমি সকলোবিলাক জানিব লাগিব সো আমাৰ রিপোর্টিং ভার্ব সেট দিয়া আছে অর্থাৎ পাস্ট টেন্স ঠিক আছে আৰু আমাৰ রিপোর্টেড স্পিচত আমাৰ যিখিনি ইনভার্টেড কমাৰ ভিতৰত থাকে সেইখিনি রিপোর্টিং স্পিচ বুলি কয় সো রিপোর্টিং স্পিচখিনি একচুয়ালি কি বাক্য এটো বি কোয়াইট ভয়েস সো এটো কি কৰিছে একচুয়ালি অৰ্ডাৰ দিয়া ধৰণৰ সেন্টেন্স ঠিক আছে সো যিকোনো ধৰণৰ যেনেকুৱা আমাৰ যিবিলাক আমাৰ অৰ্ডাৰ তাৰপিছত অনুৰোধ কৰা এই ধৰণৰ বাক্যবিলাক একচুৱেলি কি চেণ্টেন্স ইম্পাৰেটিভ চেণ্টেন্স ঠিক আছে সো ইম্পাৰেটিভ চেণ্টেন্সবিলাক আমি ইনডাইৰেক্ট স্পিচত আনিলে আমাৰ কেনেকুৱা ধৰণৰ শব্দবিলাক আহে আৰ্চ ৰিকুৱেষ্টেড চাজেষ্টেড প্ৰপ'জ এই ধৰণৰ শব্দবিলাক আহে ঠিক আছে সো ইয়াতে চাওক কোনটো অপশ্যনত আমাৰ সেনেকুৱা শব্দ আছে প্ৰথমটোতো হ'বই নোৱাৰে এইটো হ'বই নোৱাৰে কাৰণ তেনেকুৱা নহয় এই দুটাত আছে ঠিক আছে কমাণ্ডেটো হ'ব পাৰে কেতিয়াবা সো কিন্তু আমাৰ কাৰেক্ট অপশ্যনটো কোনটো হ'ব দ্য টিচাৰ আৰ্চ দ্য বয়েজ টু বি কোৱাইট ঠিক আছে ইম্পাৰেটিভ চেণ্টেন্সত সাধাৰণতে আমাৰ ইনভাৰ্টেড কমা উঠি গৈ পেলাই কি আহে টু আহে ঠিক আছে টু বি এনেকুৱা ধৰণৰ হয় ৰুলবিলাক মই ভিডিঅ'ত কোৱা আছে আপোনালোকে চাই ল'ব দ্য টিচাৰ আৰ্চ দ্য বয়েজ টু বি কোৱাইট ঠিক আছে টিচাৰজনে আৰ্চ কৰিছে ল'ৰাকেইটাক চুপচাপ থাকিবলৈ ঠিক আছে চ' এইটো হ'ব কাৰেক্ট অপশ্যন নেক্সট কুৱেশ্যন নম্বৰ 17 চাব মাই ফ্ৰেণ্ড ছেড টু মি হেজ ইয়াৰ ফাদাৰ ৰিটাৰ্ণ ফ্ৰম কলকাতা চ' এইটো এটা ইম্পাৰেটিভ চেণ্টেন্স ৰিপৰ্টিং ভাৰ্বটো ৰিপৰ্টিং স্পীচটো ইণ্টাৰগেটিভ চেণ্টেন্স প্ৰশ্নবোধক বাক্য আৰু আমাৰ ৰিপৰ্টিং ভাৱটো কিহৰ আছে ছেইড পাষ্ট টেন্সত আছে ঠিক আছে লগতে আমাৰ অবজেক্টো দি আছে কাক কোৱা হৈছে সো এইটোৰ কাৰেক্ট অপচন কোনটো হ'ব পাৰে ইনডাইৰেক্ট স্পীচ মাই ফ্ৰেণ্ড ছেড টু মি হেজ ইয়াৰ ফাদাৰ ৰিটাৰ্ণ ফ্ৰম কলকাতা
So option A to hobo correct answer. My friend asked me if my father had returned from Kolkata. ঠিক আছে, প্ৰশ্নবোধক বাক্য থাকিলে ৰিপৰ্টিং স্পীচত আমাৰ সাধাৰণতে কেনেকুৱা ধৰণৰ ভাববিলাক আহে, আক্স আহে, ঠিক আছে। আৰু যিহেতু অবজেক্ট আছে, আমাৰ অবজেক্টটো আহিব এমি, আৰু আমাৰ প্ৰশ্নবোধক বাক্যবিলাকত আমাৰ কেনেকুৱা ধৰণৰ শব্দ আহে, ইনভাৰ্টেড কমা উঠি গৈ পেলাই ইফ বা ৱেডাৰ আহে, ঠিক আছে। চ' কাৰেক্ট অপশ্যনটো হ'ব এইটো, মাই ফ্ৰেণ্ড আক্স মি ইফ মাই ফাদাৰ হেড ৰিটাৰ্ণ ফ্ৰম কলকাতা, ঠিক আছে। এতিয়া হেড ৰিটাৰ্ণ কিয় হ'ব, কাৰণ আমাৰ ৰিপৰ্টিং ভাৱটো পাষ্ট টেন্সত আছে, ঠিক আছে। মনত ৰাখিব, ৰিপৰ্টিং ভাৱ পাষ্ট টেন্সত থাকিলে আমাৰ ৰিপৰ্টেড ভাৱবিলাক সেই হিচাপে তুলনামূলকভাৱে পৰিৱৰ্তন হয়, ঠিক আছে। ইয়াতে আমাৰ ৰিপৰ্টিং স্পীচৰ ভাৱটো আমাৰ হেজ আছে, ঠিক আছে। অৰ্থাৎ কি আছে, প্ৰেজেণ্ট পাৰফেক্ট, ঠিক আছে, প্ৰেজেণ্ট পাৰফেক্টত আছে। চ' আমাৰ ৰিপৰ্টিং ভাৱটো যিহেতু পাষ্ট টেন্সত আছে, আমাৰ ৰিপৰ্টেড ভাৱটো আমাৰ পাষ্ট পাৰফেক্টত আনিব লাগিব, ঠিক আছে। যিহেতু ৰিপৰ্টিং ভাৱটো আমাৰ পাষ্ট টেন্সত আছে, আমি ৰিপৰ্টেড ভাৱটো পাষ্ট টেন্সত আনিব লাগিব, ঠিক আছে, পাষ্ট পাৰফেক্টত আনিব লাগিব। প্ৰেজেণ্ট পাৰফেক্টত আছে, আমি পাষ্ট পাৰফেক্টত আনিব লাগিব। চ' সেইবাবে আমাৰ কি আহিব, হেড আহিব, আৰু ৰিটাৰ্ণটো আমাৰ পাষ্ট পাৰ্টিচিপল হ'ব। চ' ইফ মাই ফাদাৰ হেড ৰিটাৰ্ণ ফ্ৰম কলকাতা, ঠিক আছে। চ' নেক্সট কুৱেশ্যন নম্বৰ 18টো চাব। ৰাজেশ ছেইড আই বট এ কাৰ য়েষ্টাৰডে। চ' এইটো আমাৰ ডাইৰেক্ট স্পীচত আছে, চ' আমাৰ এইটো ইনডাইৰেক্ট স্পীচত আনিলে কোনটো হ'ব কাৰেক্ট অপশ্যন, কাৰেক্ট এনচাৰ, ৰাজেশ ছেইড ডেট হি হেড, আই হেড হি আহিব, ঠিক আছে। এতিয়া হেড বট কিয় আহিলে, চাওক ৰিপৰ্টিং ভাৱটো পাষ্ট টেন্সত আছে, ঠিক আছে, আৰু ৰিপৰ্টেড ভাৱটো আমাৰ পাষ্ট টেন্সত আছে, ঠিক আছে, বাই বট বট, ঠিক আছে। চ' যেতিয়া ৰিপৰ্টিং ভাৱটো পাষ্ট টেন্সত থাকে আৰু ৰিপৰ্টেড ভাৱটোও পাষ্ট টেন্সত থাকে, তেতিয়া আমাৰ সেইটো ইনডাইৰেক্ট স্পীচত আনিলে কি হয়, ৰিপৰ্টেড ভাৱটো আমাৰ পাষ্ট পাৰফেক্টলৈ আনিব লাগে, ঠিক আছে। চ' সেইবাবে হেড আহি গ'ল, ঠিক আছে, হেড বট এ কাৰ য়েষ্টাৰডে ঠাইত আমি দ্য প্ৰিভিয়াছ ডে বহুৱাব লাগিব, ঠিক আছে। চ' এইটো হ'ব কাৰেক্ট এনচাৰ। নেক্সট কুৱেশ্যন নম্বৰ 19, দ্য এমপ্লয়াৰ ছেড টু দ্য ৱৰ্কমেন আই কেনট পে ইউ হায়াৰ ৱেজেছ। চ' এমপ্লয়াৰজনে ৱৰ্কমেনজনক কৈছে, আই কেনট পে ইউ হায়াৰ ৱেজেছ, মই তোমাক বেছি দাম দিব নোৱাৰোঁ, বেছি দাম দিব নোৱাৰোঁ, ঠিক আছে। চ' এইটোৰ ইনডাইৰেক্ট স্পীচ কি হ'ব, গেছ কৰক, দ্য এমপ্লয়াৰ টল্ড দ্য ৱৰ্কমেন ডেট হি কুড নট পে হিম হায়াৰ ৱেজেছ, ঠিক আছে। ছেইড আছে, ৰিপৰ্টিং ভাৰ্ব পাষ্ট টেন্স, আৰু লগতে অবজেক্ট দিয়া আছে, কাক কৈছিলে, ৱৰ্কমেন, ঠিক আছে। চ' যেতিয়া অবজেক্ট দিয়া থাকে, মনত ৰাখিব, ছেইড টু মি বা টু দ্য ৱৰ্কমেন, টু হিম, এনেকুৱা ধৰণৰ অবজেক্ট থাকিলে সদায় ছেইডৰ ঠাইত কি আহে, টল্ড আহে, ঠিক আছে, এইটো মনত ৰাখিব। টল্ড দ্য ৱৰ্কমেন ডেটটো আহিবই আমাৰ। ইয়াতে চাওক ৰিপৰ্টিং স্পীচৰ ভাৱবিলাক কি আছে, প্ৰেজেণ্ট টেন্সত আছে, চ' এইবিলাক কি হৈ যাব, পাষ্ট টেন্স, ঠিক আছে। চ' কেনৰ ঠাইত কুড আহি গ'ল, হি কুড নট পে হিম হায়াৰ ৱেজেছ, ঠিক আছে, ইউৰ ঠাইত হিম আহি গ'ল। চ' এইটো হ'ব কাৰেক্ট অপশ্যন। নেক্সট কুৱেশ্যন নম্বৰ 20, হি ছেইড হুৱেৰ শ্বেল আই বি দিছ টাইম নেক্সট ইয়াৰ। চ' এইটো আমাৰ ডাইৰেক্ট স্পীচত আছে, আৰু ৰিপৰ্টিং স্পীচটো আমাৰ কি হয়, এটা এক্সক্লেমেটৰী চেণ্টেন্স, ঠিক আছে, যিটো এক্সক্লেমেশ্যন মাৰ্ক আছে। চ' আমাৰ এক্সক্লেমেটৰী চেণ্টেন্সবিলাক সাধাৰণতে ইনডাইৰেক্ট স্পীচ কৰিলে কি হয়, যিটো আমাৰ ফাৰ্ষ্ট ৱৰ্ড থাকে, হুৱেৰ, হোৱাই, এনেকুৱা ধৰণৰ থাকিব, চ' সেইটোৱে আমাৰ আহে, ঠিক আছে। চ' কোনটো হ'ব কাৰেক্ট অপশ্যন, অপশ্যন ডি, ঠিক আছে, হি ৱাণ্ডাৰ্ড, তেখেতে ৱাণ্ডাৰ কৰিছে যে এইখিনি সময়ত অহা বছৰ তেখেত ক'ত থাকিব, ঠিক আছে, হি ৱাণ্ডাৰ্ড হুৱেৰ আহি গ'ল, ঠিক আছে, হুৱেৰ ইয়াতেও আছে, হুৱেৰে আহিব, যিহেতু এক্সক্লেমেটৰী চেণ্টেন্স, হুৱেৰ হি উড বি ডেড টাইম, ঠিক আছে, ডিছটো ডেড হৈ গ'ল, আৰু নেক্সট ইয়াৰটো আমি দ্য ফল'য়িং ইয়াৰ লিখিব লাগিব, ঠিক আছে, হুৱেৰ হি উড বি ডেড টাইম দ্য ফল'য়িং ইয়াৰ, ঠিক আছে, হি শ্বুড বি দিলেও আমি
ফুল নহলহেঁতেন, কিন্তু ইয়াতে চাওক দা নেক্সট ইয়াৰ দিছে, ঠিক আছে। নেক্সট ইয়াৰটো আমি ইনডাইৰেক্টত আনিলে ফলোয়িং ইয়াৰ লিখিব লাগিব, ঠিক আছে। সেইবাবে এইটো নহয় আৰু বাকী দুটাটো নহবই, সো এইটো হ'ব কাৰেক্ট অপশ্যন। সো আমাৰ নেৰেশ্যন এইকেইটাই আছিলে। এতিয়া আগবাঢ়িম নেক্সট কুৱেশ্যনটোলৈ। ইন দ্য ফলোয়িং কুৱেশ্যন চুজ দ্য ৱৰ্ড অপজিট অৰ এণ্টনিম ইন মিনিং টু দ্য গিভেন ৱৰ্ড ইন বোল্ড ইন ইচ অফ দ্য ফলোয়িং কুৱেশ্যনচ। অৰ্থাৎ এতিয়া আমি এণ্টনিমছ কৰিম, ঠিক আছে, অপজিট ৱৰ্ড। এতিয়া এণ্টনিমছৰ প্ৰথম ৱৰ্ডটো কি দিয়া আছে, 21, ইজ, ঠিক আছে। এতিয়া ইজৰ আমি অপজিট ৱৰ্ড উলিয়াব লাগিলে আমি জানিব লাগিব প্ৰথমতে যে ইজ মানে কি একচুৱেলি, ঠিক আছে। চ' ইজ মানে একচুৱেলি আমাৰ স্বচ্ছন্দতা বা দক্ষতা থকা বুজায়, ঠিক আছে। বা আমি যদি চিম্পলি বুজোঁ, আমি যিবিলাক ইজিলি কৰিব পাৰোঁ বা ক'ব পাৰোঁ, সেইটোৱে ইজ, ঠিক আছে। চ' ইজৰ ইয়াতে অপজিট ৱৰ্ড কি হ'ব পাৰে, টেকল, ইম্প্ৰুভ, ৱান্ট, ইনষ্টিগেট। চ' ইজৰ ইয়াতে অপজিট ৱৰ্ড হ'ব ইনষ্টিগেট, ঠিক আছে। চ' ইনষ্টিগেট কি হ'ব, ইনষ্টিগেট মানে উদগনি, উচতনি বা উত্তেজিত হোৱা, ঠিক আছে। ইজ মানে আমাৰ স্বচ্ছন্দতা বুজায়, ঠিক আছে। স্বচ্ছন্দতা মানে যিবিলাক মানুহ ইজি মানে খুব ইজিলি আৰু যিবিলাক আচাৰ ব্যৱহাৰ মানে সকলোৰে লগত ইজিলি মানে এটাচ হ'ব পাৰে, চ' সেইটো বুজায়। চ' সেইবিলাকৰ বিপৰীতে আমাৰ ইনষ্টিগেট কৰাটো কি বুজায়, উচতনি, উদগনি বা উত্তেজিত যিবিলাক মানুহ, চ' ইনষ্টিগেট হ'ব ইয়াৰ অপজিট ৱৰ্ড, ঠিক আছে। নেক্সট শব্দটো চাম, ভেনিৰেট, ঠিক আছে। চ' ভেনিৰেট মানে কি বুজায়, আমি কাৰোবাক গভীৰ শ্ৰদ্ধা জ্ঞাপন কৰিলে সেইটোকে ভেনিৰেট বুজায়, ঠিক আছে। চ' ইয়াৰ অপজিট ৱৰ্ড কি হ'ব, অল্টাৰ, এবিউজ, ৰিভাৰ্চ, ফিয়াৰ। ৰিভাৰ্চ, অল্টাৰ এইটোতো হ'বই নোৱাৰে, ঠিক আছে। ফিয়াৰ শব্দটো চাগে নহ'ব, চ' কাৰেক্ট অপশ্যন কোনটো হ'ব, এবিউজ, ঠিক আছে। কাৰোবাক তিৰস্কাৰ কৰা, উপেক্ষা কৰা আৰু কাৰোবাক শ্ৰদ্ধা কৰা, চ' এই দুটা সম্পূৰ্ণ অপজিট ৱৰ্ড। চ' ভেনিৰেটৰ অপজিট ৱৰ্ড এবিউজ হ'ব, ঠিক আছে। 23 নম্বৰ ৱৰ্ডটো চাওঁ, ডোৰ। ডোৰৰ অপজিট ৱৰ্ড কি হ'ব, ঠিক আছে। চ' ডোৰ মানে কি হয়, ৰুক্ষ, কৰ্কশ বা শুকান বা যিবিলাক কি ক'ম আৰু মানে বেয়া লগা পৰিৱেশ আৰু ক্লান্ত পৰিৱেশ। চ' ইয়াৰ অপজিট ৱৰ্ড কি হ'ব পাৰে, টিমিং, কনফাইণ্ড, চিয়াৰফুল, কনজেষ্টেড। চ' কাৰেক্ট অপশ্যন কোনটো হ'ব, চিয়াৰফুল, ঠিক আছে। নেক্সট 24 নম্বৰ ৱৰ্ডটো চাওঁ, ডিফায়েন্স, ঠিক আছে। ডিফায়েন্সৰ অপজিট ৱৰ্ড আমি উলিয়াব লাগে। চ' ডিফায়েন্স মানে কি, মুকলি বিদ্ৰোহ বা অৱমাননা কৰা, ঠিক আছে। মুকলিকৈ বিদ্ৰোহ কৰা কাৰোবাৰ বা কাৰোবাৰ আদেশ বা উপদেশ অৱমাননা কৰা, সেইবিলাককে ডিফায়েন্স বুলি কয়, ঠিক আছে। চ' ইয়াৰ অপজিট ৱৰ্ড কি হ'ব পাৰে, ছাবঅৰ্ডিনেশ্যন, অনাৰ, লাভ ফেভাৰ। অনাৰ লাভ ফেভাৰটো হ'বই নোৱাৰে, ঠিক আছে। কাৰণ আমি যাক অনাৰ কৰোঁ, শ্ৰদ্ধা কৰোঁ, সেৱা কৰোঁ, লাভ কৰোঁ, ফেভাৰ কৰোঁ, তেওঁলোকৰ আমি অৱমাননা কেতিয়াও নকৰোঁ। চ' ছাবঅৰ্ডিনেশ্যন হ'ব ইয়াৰ অপজিট ৱৰ্ড, ঠিক আছে। কাৰণ ছাবঅৰ্ডিনেশ্যন মানে কাৰোবাৰ অধীনত থকা, ঠিক আছে। অধীনত থাকিলে আমি তেওঁলোকৰ অৰ্ডাৰ মানিবই লাগে, অৱমাননা কৰিব নোৱাৰোঁ। আৰু ডিফেন্স মানে অৱমাননা কৰা, চ' এইটো হ'ব কাৰেক্ট অপশ্যন। নেক্সট শব্দটো চাওঁ, ভেগ, ঠিক আছে। ভেগ মানে নিশ্চয় জানে বহুতে, ভেগ মানে হ'ল কিবা বস্তু আমাৰ ডিষ্টিংক্ট নোহোৱা, ক্লিয়াৰ নোহোৱা, ঠিক আছে, আনক্লিয়াৰ তাৰমানে। চ' আনক্লিয়াৰৰ অপশ্যন কাৰেক্ট অপজিট ৱৰ্ড কি হ'ব, ক্লিয়াৰ, ঠিক আছে। চ' এতিয়া আগবাঢ়িম নেক্সট কুৱেশ্যনটো লৈ। নেক্সট আমাৰ কুৱেশ্যন সুধিছে চিনোনিমছ, ঠিক আছে। চিমিলাৰ ৱৰ্ড আমাৰ কেইটামান দি আছে, চ' সেইবিলাকৰ আমাৰ মিনিংবিলাক উলিয়াব লাগে, চিমিলাৰ ৱৰ্ডবিলাক। চ' প্ৰথম শব্দটো কি দিয়া আছে, ফেচুৱাছ, ঠিক আছে, ফেটুৱাছ, ফেচুৱাছ। চ' ফেচুৱাছ মানে কি আমি জানিব লাগিব প্ৰথমতে। ফেচুৱাছ মানে মূৰ্খ প্ৰকৃতিৰ যিবিলাক লোক আছে, চ' সেইবিলাককে একচুৱেলি ফেচুৱাছ বুলি কয়, ফুলিছ, মূৰ্খ যিবিলাক লোক আছে। চ' সেইটোৰ চিমিলাৰ ৱৰ্ড ইয়াতে আমি কোনটো ক'ব পাৰোঁ, চিলি, ঠিক আছে, চিলি পাৰ্চন আমি যে কওঁ। চ' ফেচুৱাছ মানে মূৰ্খ, চিলি, ঠিক আছে। 27 আৰ্টফুল। চ' আৰ্টফুলৰ চিমিলাৰ ৱৰ্ড কি হ'ব পাৰে, আৰ্টফুল মানে কি,
যিবিলাক ব্যক্তি কৌশলীৰে কথা ক'ব জানে বা চতুৰ চতুৰালি লোক, চ' সেইবিলাকক আৰ্টফুল বুলি কওঁ আমি, ঠিক আছে? চ' আৰ্টিষ্টিক, কানিং, ইণ্টেলিজেণ্ট, এট্ৰেক্টিভ, চ' কি হ'ব পাৰে? কানিং, ঠিক আছে? কানিং আমি কেতিয়া ইউজ কৰোঁ? যিবিলাক মানে চতুৰ লোক, কানিং এজ এ কানিং এজ এ ফক্স, এনেকুৱা ধৰণৰ আমি ইউজ কৰোঁ যে চ' শিয়ালৰ দৰে ধূৰ্ত, চ' সেইবিলাক একচুৱেলি আৰ্টফুল ব্যক্তি হয়, ঠিক আছে? চ' এইটো হ'ব চিমিলাৰ ৱৰ্ড। কুৱেশ্যন নম্বৰ 28, প্ৰপিংকিউটি। প্ৰপিংকিউটিৰ চিমিলাৰ ৱৰ্ড কি হ'ব পাৰে, ঠিক আছে? চ' প্ৰপিংকিউটি মানে কি? প্ৰথমতে সেইটো জানি লওক, প্ৰপিংকিউটি মানে সমীপত থকা, ঠিক আছে, ওচৰত থকা। চ' ইয়াতে আমাৰ ডাইৰেক্টলি দিয়াই আছে অপশ্যন চি, নিয়াৰনেছ, ঠিক আছে? প্ৰপিংকিউটি মানে ওচৰত থকা, সমীপত থকা বুজায়, ঠিক আছে? নেক্সট 29, প্ৰমিস্কুৱাছ। প্ৰমিস্কুৱাছৰ চিনোনিম কি হ'ব পাৰে? প্ৰমিস্কুৱাছ মানে কি? যিবিলাক আমাৰ নিৰ্বিচাৰ বা বাছ বিচাৰ নোহোৱা, যিবিলাক নোহোৱা আমাৰ যিবিলাক পৰিস্থিতি বা যিবিলাক কণ্ডিশ্যন, চ' সেইটোকে কয় প্ৰমিস্কুৱাছ, ঠিক আছে? বাছ বিচাৰ নথকা, নিৰ্বিচাৰ বা কাৰো ভিতৰত মানে অন্তৰ নকৰা, এনেকুৱা ধৰণৰ। চ' কনস্পিচুৱাছ, ভাৰ্চুৱাছ, ইনডিচক্ৰিমিনেট, স্পণ্টেনিয়াছ। চ' ইনডিচক্ৰিমিনেট হ'ব চিমিলাৰ ৱৰ্ড। কিয় হ'ব? কাৰণ ডিচক্ৰিমিনেশ্যন মানে আপোনালোকে নিশ্চয় জানে, ডিচক্ৰিমিনেট কৰা মানে পাৰ্চিয়েলিটি কৰা, কাৰোবাক সুবিধা দিয়া, কাৰোবাক নিদিয়া, বিচাৰ কৰা, মানে ছিলেক্টিভ বস্তুটো ইউজ কৰা। চ' ইনডিচক্ৰিমিনেট তাৰ ওলোটা, ঠিক আছে? চ'ত পাৰ্চিয়েলিটি নাথাকে। চ' প্ৰমিস্কুৱাছ আৰু ইনডিচক্ৰিমিনেট একে হয়, চিমিলাৰ ৱৰ্ড, ঠিক আছে? চ' এইটো হ'ব লাষ্ট চিনোনিমছ, ইৰেচিবল। ইৰেচিবলৰ চিনোনিমছ আমি উলিয়াব লাগে। ইৰেচিবল মানে কি বুজায়? আমাৰ যিবিলাক খিংখিঙীয়া স্বভাৱৰ মানুহ থাকে, শ্বৰ্ট টেম্পাৰ্ড, পটককৈ খং উঠা ব্যক্তিবিলাক, চ' সেইবিলাককে ইৰেচিবল বুলি কয়, ঠিক আছে? চ' ইয়াৰে চিনোনিমছ কোনটো হ'ব? টেম্পাৰামেণ্টেল, এনভিয়াছ, এংগ্ৰি, ইৰিটেবল। চ' এনভিয়াছ, এংগ্ৰি নহয়, ঠিক আছে? টেম্পাৰামেণ্টেলটো হোৱা যেন লাগে, কিন্তু টেম্পাৰামেণ্টেল নহয়, ঠিক আছে? কাৰেক্ট ৱৰ্ডটো হ'ব ইৰিটেবল, ঠিক আছে? যিবিলাক মানুহ পটককৈ ইৰিটেট হয়, তেওঁলোক সেইবিলাক মানুহ পটককৈ খং উঠে, ঠিক আছে? চ' এইটো হ'ব চিনোনিমছ কাৰেক্ট ইয়াৰ, ঠিক আছে? চ' এইকেইটাই আছিলে চিনোনিমছ। এতিয়া আগবাঢ়িম নেক্সট কুৱেশ্যনটোলৈ। চ' আমাৰ প্ৰথম চেণ্টেন্সটো চাওক, 31, ওৱান অফ দ্য কুৱেশ্যনছ এ হি আক্স মি ৱাজ বি হু ডিড ইউ ট্ৰেভেল উইথ চি শ্লেচ ন এৰ ডি, ঠিক আছে? চ' আমাৰ এটা চেণ্টেন্সৰ চাৰিটা পাৰ্ট দি আছে, এ বি চি ডি, কোনটো পাৰ্টত এৰৰ আছে আমি উলিয়াব লাগে, আৰু যদি এৰৰ নাই আমি অপশ্যন ডিটো টিক কৰিব লাগিব, ঠিক আছে? যিটো আমাৰ যদি আমাৰ এৰৰ নাথাকে, ঠিক আছে? এই চেণ্টেন্সটো চাওক, কোনটো পাৰ্টত এৰৰ আছে, আছে নেকি কোনটো কোনোবা পাৰ্টত এৰৰ? ওৱান অফ দ্য কুৱেশ্যনছ হি আক্স মি ৱাজ হু ডিড ইউ ট্ৰেভেল উইথ। চ' গেছ কৰক, চ' এই চেণ্টেন্সটোত কোনো এটা পাৰ্টতে এৰৰ নাই, ঠিক আছে? চ' ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন ডি, ন' এৰৰ, ঠিক আছে? এই চেণ্টেন্সটোত কোনো এটা পাৰ্টতে এৰৰ নাই, ঠিক আছে? চ' আমি ন' এৰৰত টিক কৰিব লাগিব, ঠিক আছে? আগবাঢ়িছোঁ 32লৈ। আই ন' এ ডক্টৰ ইউ আৰ ৰেফাৰিং টু, ন' এৰৰ। চ' কিবা এটা পাৰ্টত এৰৰ থকা যেন লাগিছে নিশ্চয়, চ' গেছ কৰক কোনটো পাৰ্টত এৰৰ আছে? আই ন' এ ডক্টৰ নহয়, ঠিক আছে? এ ডক্টৰ নহয়, ইয়াতে ডেফিনিট আৰ্টিকল ডি বহিব, ঠিক আছে? আই ন' দা ডক্টৰ ইউ আৰ ৰেফাৰিং টু, কি কৈছে? তুমি যিটো ডক্টৰৰ ডক্টৰ তুমি যিজন ডক্টৰৰ কথা কৈ আছা, সেইজন ডক্টৰক মই জানো, সেইজন ডক্টৰক স্পেচিফিকলি মানে তেওঁৰ কথা কোৱা হৈছে। চ' আমাৰ ডাইৰেক্ট আৰ্টিকেল, ডেফিনিট আৰ্টিকেল বহিব, ঠিক আছে? নিৰ্দিষ্টকৈ সেইজন ডক্টৰৰ কথাই কোৱা হৈছে ইয়াত। চ' ইয়াতে এ ডক্টৰ নহয়, দা ডক্টৰ হ'ব, ঠিক আছে? ডিটাৰমিনাৰ্ছখিনি যদি জানে আপোনালোকে, নিশ্চয় এইবিলাক ইজি হ'ব আপোনালোকৰ। চ' এইটো হ'ব আমাৰ কাৰেক্ট এনচাৰটো, কি হ'ব? অপশ্যন বিত আমাৰ এৰৰ আছে, ঠিক আছে?
আপনালোকে ডি টু লিখিব নালাগে, আপনালোকে কেবল এরর যদি আছে কোনোবাটো পার্টত সেইটো আপনালোকে উলিয়াব লাগে। আমাৰ পার্ট বি ত এরর আছে, আমার এনসার হব পার্ট বি, ঠিক আছে? আর যদি না থাকে তেতিয়া হব ডি টু, ঠিক আছে? নেক্সট কোয়েশ্চন টো চাওক, 33 দ্য শর্ট স্টোরি শুড নট এক্সিড মোর দেন 200 ওয়ার্ডস, নো এরর। সো এই বাক্যটোত কিবা এরর আছে নেকি? এই বাক্যটোত কোনো এরর নাই, ঠিক আছে? দ্য শর্ট স্টোরি শুড নট এক্সিড মোর দেন 200 ওয়ার্ডস, গোটেইখিনি ঠিক আছে, কোনো এরর নাই। সো এইটো আমার কারেক্ট অ্যান্সার হব নো এরর, অপশন ডি, ঠিক আছে? 34 ইট ইজ বেটার টু কিপ ওয়ানস হেড ইন দ্য ফেস অফ ডেঞ্জার দেন লুজিং ওয়ানস কারেজ, নো এরর। সো এই বাক্যটোত চাওক, ইট ইজ বেটার টু কিপ ওয়ানস হেড ইন দ্য ফেস অফ ডেঞ্জার দেন লুজিং ওয়ানস কারেজ। সো কোনোবা পাৰ্টত এরর আছে নেকি গেস কৰক, নিশ্চয় আছে। কোনটো পাৰ্টত? লুজিং ওয়ানস কারেজ, ঠিক আছে? লুজিং ওয়ানসৰ ঠাইত আমি কি বহাব লাগিব? টু লুজ, ঠিক আছে? ইয়াতে আমি ইনফিনিটিভ ভার্ব ইউজ কৰিব লাগিব, ঠিক আছে? ইনফিনিটিভ ভার্ব কোনবিলাক? যিবিলাক ভার্বৰ আগত আমি টু বহাম, ঠিক আছে? আৰু যিবিলাক ভার্ব একচুৱেলি ভার্ব হিচাপে ব্যৱহাৰ নহয়, এক্সেকটিভ প্ৰনাউন বা এডভার্ব হিচাপে ব্যৱহাৰ হয় বাক্যত, ঠিক আছে? সেইবিলাককে ইনফিনিটিভ ভার্ব বুলি কয়, ঠিক আছে? ফার্স্ট পার্টতো আমার বি পার্টতো আমার ইনফিনিটিভ ভার্ব আছে ইয়াতে, টু কিপ, ঠিক আছে? ইয়াতে যেনেকে ইনফিনিটিভ ভার্ব টু কিপ বহুয়া হৈছে, আমি পার্ট সি তো আমি টু লুজ বহাব লাগিব, ঠিক আছে? লুজিং ওয়ান্স নহয়, অর্থাৎ কারেক্ট আমার প্যাটার্নটো কেনেকুৱা হব? ইট ইজ বেটার টু কিপ ওয়ান্স হেড ইন দ্য ফেস অফ ডেঞ্জার দেন টু লুজ ওয়ান্স কারেজ, এনেকুৱা ধৰণৰ হ'ব, ঠিক আছে? দেন টু লুজ ওয়ান্স কারেজ, এনেকুৱা ধৰণৰ হ'ব। লুজিঙৰ ঠাইত টু লুজ হ'ব, ঠিক আছে? সো আমাৰ কারেক্ট এনসার কোনটো পাৰ্টত এৰৰ আছে? পাৰ্ট সি, ঠিক আছে? নেক্সট 35 টু সাবৰ, দ্য ৰেলৱেজ হেভ মেড ক্ৰসিং দ্য ট্ৰেকছ এ পানিছড অফেন্স, নো এৰৰ। সো কোনটো পাৰ্টত এৰৰ আছে? দ্য ৰেলৱেজ হেভ মেড ক্ৰসিং দ্য ট্ৰেকছ, এখিনিলৈকে ঠিকে আছে, এ পানিছড অফেন্স, ইয়াতে এ পানিছড নহয়, ঠিক আছে? ইয়াতে কি হ'ব লাগিছিল? পানিছেবল হ'ব লাগিছিল, ঠিক আছে? পানিছেবল লিখাত অসুবিধা হয়, আপোনালোকে বুজি ল'ব, পানিছেবল হ'ব লাগিব, ঠিক আছে? অর্থাৎ আমাৰ এনসার কি হ'ব? পাৰ্ট চিত আমাৰ এৰৰ আছে, ঠিক আছে? পাৰ্ট চিত এৰৰ আছে। সো এইকেইটাই আছিলে আমাৰ চেণ্টেন্স এৰৰ, আই হোপ বুজি পাইছে। আগবাঢ়িছো নেক্সট কোয়েশ্চন। Each of the following questions, four sentences are given, choose the one which is grammatically correct. So এনেকুৱা ধৰণৰ আপোনালোকৰ কেতিয়াবা কোৱেশ্যন আহি থকা দেখা যায়। সো কেইটামান আপোনালোকক চেণ্টেন্স দিয়া থাকিব, সো তাৰে মানে তিনিটা চেণ্টেন্স গ্ৰামেটিকেলি ৰং থাকিব, ইনকাৰেক্ট থাকিব, এটা কাৰেক্ট থাকিব। সো আপোনালোকে কাৰেক্ট চেণ্টেন্সটো বাছি উলিয়াব লাগে, ঠিক আছে? সো 36 টো চাওক, ইয়াতে চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰে কোনটো চেণ্টেন্স আমাৰ গ্ৰামেটিকেলি কাৰেক্ট হয় সেইটো আমি বাছি উলিয়াব লাগে, ঠিক আছে? সো হি ইজ ৱাইজাৰ দেন ব্ৰেভ, এইটোতো ভুলে হয়, হি ইজ ৱাইজাৰ, এজন মানুহক ব্ৰেভৰ লগত তুলনা কৰিছে, এইটো হ'বই নোৱাৰে। হি ইজ ৱাইজাৰ দেন হিম বা ৰাজু বা হাৰ বা হিম, এনেকুৱা ধৰণৰ হ'লে শুদ্ধ হ'লহেঁতেন, ঠিক আছে? ফেব্ৰুৱাৰী হেজ লেছ ডেজ নহয় লেজাৰ ডেজ হ'ব লাগিছিলে, যিহেতু তুলনা কৰিছে, দুটা মান্থক তুলনা কৰিছে, গতিকে লেজাৰ হ'ব লাগিছিলে ইয়াতে, এইটোও নহ'ব। হি টেক্স ন' লেছ দেন 2 কিলোজ অফ মিল্ক, এইটো হ'ব লাগে। ইট ইজ দ্য মষ্ট ইউনিক পিচ, এইটোও ইনকাৰেক্ট, ঠিক আছে? ইট ইজ দ্য মষ্ট ইউনিক পিচ এটা কমপ্লিট চেণ্টেন্স নহয়, ইউনিক পিচ কিহৰ হয় সেইটো দিয়া নাই, সো এইটো কাৰেক্ট চেণ্টেন্স নহয়। সো আমাৰ কাৰেক্ট চেণ্টেন্স ইয়াতে কোনটো হ'ব গ্ৰামেটিকেলি? এইটো হ'ব, ঠিক আছে? অপশ্যন চি, ঠিক আছে? 37 টু চাওক, দ্য প্ৰিন্সিপাল এণ্ড ছেক্ৰেটাৰী আৰ অন লিভ, এ নাম্বাৰ অফ ষ্টুডেণ্টছ হেজ ফেইল্ড ইন দ্য এক্সামিনেশ্যন, ইট ইজ আই হু হেজ কমিটেড দ্য ক্ৰাইম, মেনি এ মেন ৰানছ আফটাৰ মানি। সো কাৰেক্ট অপশ্যন কোনটো হ'ব যিটো গ্ৰামেটিকেলি কাৰেক্ট? অপশ্যন ডি, মেনি এ মেন ৰানছ আফটাৰ মানি। ইট ইজ আই নহয়, ইট ইজ মি হ'ব, সো এইটো ইনকাৰেক্ট। এ নাম্বাৰ অফ ষ্টুডেণ্টছ হেজ ফেইল্ড নহয়, হেভ ফেইল্ড হ'ব, ঠিক আছে? থাৰ্ড পাৰ্চন প্লুৰেলৰ লগত হেজ নহয় কেতিয়াও। এ নাম্বাৰ অফ ষ্টুডেণ্টছ মানে এটা গ্ৰুপ, সত অৰ্থাৎ আপোনালোকে যদি ভাবি লয় ডে, ঠিক আছে, ডেৰ লগত হেভ নবহে, হেজ নবহে, হেভ বহে, ঠিক আছে? সো এইটো ইনকাৰেক্ট।
The principal and secretary are on leave. Ami noko. Both the principal and secretary are on leave. Enake kobo lagibo. Thik ase. So etu wrong. Amar correct hobo. Many a man runs after money. Thik ase. 38. I was asked to stop writing. She denied to go with me. My hair stood on end. I am reading this novel for 4 days. So ইয়াৰ এনচাৰটো ডি আছে কাৰেক্ট কোনটো হ'ব গ্ৰামেটিকেলি আই ৱাজ আস্কড টু ষ্টপ ৰাইটিং ঠিক আছে চি ডিনাইড টু গ' উইথ মি কেতিয়াও নহয় চি ডিনাইড মানে ডিনাইড নহয় একচুৱেলি ইয়াতে ৰিফিউজ হ'ব লাগিছিলে ঠিক আছে চি ৰিফিউজ টু গ' উইথ মি ঠিক আছে ডিনাইড মানে হ'ল মিছা কথা কোৱা আৰু ৰিফিউজ মানে অস্বীকাৰ কৰা কাৰোবাৰ প্ৰস্তাৱ অস্বীকাৰ কৰা চ' ইয়াতে ৰিফিউজ হ'ব লাগিছিলে মাই হেয়াৰ ষ্টুড অন এণ্ড এইটোও নহ'ব I am reading this novel for 4 days. কেতিয়াও নহয় I have been reading this novel for 4 days. এনেকুৱা হ'ব ঠিক আছে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ চ' কাৰেক্ট আমাৰ কোনটো আছে অপশ্যন এ আই ৱাজ আস্কড টু ষ্টপ ৰাইটিং 39 আই ফৰবিড ইউ নট টু মিট হিম এগেইন হি ইজ ছিকিং ফৰ এন এমপ্লয়মেণ্ট বিং এ ৱেট দে উই ৰিমেইন ইন ডোৰ্ছ হি ইজ ম'ৰ লাৰ্ণেড বাট নট এজ ৰেছপনচিবল এজ হিজ ফাদাৰ চ' ইয়াতে কাৰেক্ট অপশ্যন কোনটো হ'ব অপশ্যন ডি He is more learned but not as responsible as his father. ঠিক আছে বাকী চেণ্টেঞ্চ কেইটা চাওক আই ফৰবিড ফৰবিড মানে ফৰবিড নিজে এটা বাধা দিয়া শব্দ ঠিক আছে তাৰ পিছতো ইয়াতে নট ব্যৱহাৰ কৰিছে চ' ইয়াতে যদি নটটো নিদিলহেঁতেন তেতিয়াহ'লে শুদ্ধ হ'লহেঁতেন ঠিক আছে কিন্তু নট দিছে গতিকে এইটো অশুদ্ধ হি ইজ ছিকিং ফৰ এন এমপ্লয়মেণ্ট নহয় ঠিক আছে লুকিং ফৰ এন এমপ্লয়মেণ্ট বুলি কয় ঠিক আছে চ' এইটো ইনকাৰেক্ট বিং এ ৱেট ডে উই ৰিমেইন ইনডোৰ্ছ চ' ইয়াতে উই হেভ টু ৰিমেইন ইনডোৰ্ছ এনেকুৱা ধৰণৰ হ'ব লাগিছিলে ঠিক আছে বি ভাৰ্ব নাই ইয়াতে চ' এইটো ৰং আমাৰ কাৰেক্ট অপশ্যন হ'ব এইটো ঠিক আছে চ' আমাৰ আজি লাষ্ট কুৱেশ্যনটো চাওক আই হেভ নট এণ্ড শ্বেল নট বিয়াৰ দিছ ট্ৰাবল চ' এইটোতো ইনকাৰেক্টকৈ দেখাতে গম পোৱা গৈছে ৰানিং ডাউন দ্য ষ্ট্ৰীট দ্য ক্লক ষ্ট্ৰাক 10 চ' এইটো ইনকাৰেক্ট হি লষ্ট নট অনলি হিজ টিকেট বাট অলছো হিজ লাগেষ্ট আই এম ভেৰি অব্লিক টু ইউ নহয় আই এম অব্লিক টু ইউ হ'ব অকল চ' এইটো হ'ব কাৰেক্ট এনচাৰ অপশ্যন চি ঠিক আছে এইটোৱে অকল গ্ৰামেটিকেলি কাৰেক্ট আছে বাকীকেইটা আমাৰ গ্ৰামেটিকেলি ৰং আছে ঠিক আছে চ' বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমানেই আছিলে 40টা প্ৰশ্ন উত্তৰ গ্ৰামাৰৰ চ' আই হোপ ভিডিঅ'টো আপোনালোকে ভাল পাইছে যদি ভাল পাইছে তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব বন্ধুবৰ্গলৈ আৰু যদি কোনোবা নতুনকৈ আহিছে আমাৰ এই চেনেলত তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আমাৰ প্ৰতিটো ভিডিঅ' পোনপটীয়াকৈ পাই থাকিবলৈ চ' ধন্যবাদ